হেল্ল' গাইছ, মই সুবৰ্ণাই মোৰ এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। এতিয়া ছজনা ফুলৰ বতৰ, এয়া ঘৰৰে ছজনা ফুল অলপ আনিছিলোঁ। মই আজি আপোনালোকক ছজনা ফুলৰ ৰেচিপি ক'বলৈ ওলাইছোঁ। কিদৰে মই ছজনা ফুল ঘৰত বনাই খাওঁ আপোনালোকেও জনাবচোন, আপোনালোকে কেনেধৰণে ছজনা ফুল বনাই খায়, ছজনা ফুল খাব লাগে নহয়নে বাৰু বতৰ। চাওকচোন মোৰ ভিডিঅ'টো আৰম্ভ কৰিব ওলাইছোঁ, মই আজি কেনেধৰণে ছজনাৰ ৰেচিপি বনাওঁ, চাই থাকক মোৰ ভিডিঅ'টো শেষলৈ। প্ৰথমে ছজনাখিনি ধুনীয়াকৈ গুচাই লওঁ। ছজনাখিনি ফুলখিনি, ছজনাৰ ফুলখিনি ধুনীয়াকৈ এনেকৈ গুচাই লৈছোঁ মই। তাৰপিছতে ধুই লওঁ ছজনা মই ফুলখিনি ধুনীয়াকৈ গুচাই আছোঁ। ফুলবিলাক ঠাইকেইডালৰ পৰা আঁতৰাই লওঁ। এয়া হৈ গ'ল, মই গুচাই ল'লোঁ। এতিয়া মই এইখিনি ধুম ধুনীয়াকৈ, চাফা কৰি পেলাই মই এতিয়া অলপমান পানীত সিজাম। এতিয়া মই ছজনাৰ ফুলখিনি ইয়াতে অলপমান সিজাবলৈ দিম। লগতে মই দুটা আলু সৰু সৰুকৈ কাটি লৈছোঁ। এয়া চাওক, এয়া সৰু সৰুকৈ কাটি, সৰু মানে মিডিয়াম চাইজৰ এনেকুৱা ধৰণে কাটি ল'ব আপোনালোকে। তাহাঁতে মই ইয়াতে অলপ সিজাই ল'ম, আধা সিজা নহ'লে পানীখিনি তৰাই থ'ম। ইয়াতে অকণমান নিমখো দিম, কাৰণ মানে ইয়াতে অকণমান কেহা কেহা লাগে যে এয়া হেৰি ছজনাৰ ফুলটো, সেই কেহা ভাৱটো গুচি যাব এই পানীত অলপমান সিজালে। সেইবাবে অলপ সময় সিজা, খুব বেছি 5 মিনিট 10 মিনিটমান সিজালেই হৈ যাব। তাৰপিছত তৰাই লওঁ, চাই থকা মোৰ ভিডিঅ'টো শেষলৈকে। নিমখ অকণ দি লৈছোঁ, এয়া হৈ গ'ল। এতিয়া এইখিনি টুকি ল'ম, এইখিনি টুকি ল'লোঁ। এতিয়া এইখিনি ধুনীয়াকৈ ভাজিম। ভজাৰ আগতে মই কি কি ৰেডি কৰিছোঁ চাওকচোন। এতিয়া মই ফুলখিনি ভাজিবলৈ এই প্ৰথম আদা নহৰু জিৰা জালুক একেলগে পিচি লৈছোঁ। এয়া বিলাহী লৈছোঁ, পকা বিলাহী। এয়া লৈছোঁ কেপচিকাম, আৰু এয়া এটা কুটি লোৱা পিঁয়াজ। এইখিনি এতিয়া সুন্দৰকৈ ভাজিম, চাই থাককচোন মোৰ ভিডিঅ'টো। এতিয়া এটা পেনত অকণমান তেল লওঁ, মাষ্টাৰ্ড অইল, বাছ হৈ যাব। তেলটো গৰম হৈ গ'ল, এতিয়া পিঁয়াজটো ভজা হৈ গৈছে। এতিয়া মই ইয়াতে আদা নহৰু পিচি থোৱা সেইখিনি দি দিম। মই ধুনীয়াকৈ ভাজি ল'লোঁ পিঁয়াজটো। ইয়াতে এতিয়া মই সেইখিনি ভজা হৈছে, ইয়াতে মই বিলাহী আৰু কেপচিকামখিনি দি দিম। দি পেলাই সুন্দৰকৈ মই ভাজি লওঁ। হৈছে বা মচলাখিনি সিজিছে, বিলাহীখিনি দি দিলোঁ। এতিয়া সুন্দৰকৈ ভাজিলে ইয়াতে অকণমান নিমখ হালধি দিয়ে দিওঁ। নিমখ দিলোঁ, তাত এনেকৈ হালধি দিওঁ, সুন্দৰকৈ লওঁ। এইখিনি হৈ গ'ল। এতিয়া মই তৰাই থোৱা ছজনা ফুলখিনি দিছোঁ, দি লাহে লাহে লৰাই দিম আৰু ধুনীয়াকৈ ভাজিম। বেছি টান ৰেচিপি নহয়, একেবাৰে সহজ। আপোনালোকে কিদৰে বনাই খায় মোক কমেণ্ট কৰি জনাবচোন, মই এনেদৰে খাই ভাল পাওঁ। বতৰৰ বস্তু নহয়, খাব লাগে নহয়নে বাৰু। ছজনা ফুল খালে বোলে বসন্ত ৰোগ ইত্যাদি ধৰণৰ নহয় বুলি মানুহে কয়, যিহেতু বসন্তৰ আগমনৰ লগে লগে ছজনা ফুল ফুলে। সেই সূত্ৰে মানে মানুহে কয় আৰু যে এয়া ছজনা ফুল খাব লাগে, খালে বসন্ত ৰোগ নোহোৱা হয়। লগতে ইয়াত মানে যথেষ্টখিনি ভিটামিন আছে, য'ত প্ৰেছাৰৰ কাৰণেও ভাল, সমস্যাখিনিৰ কাৰণেই ভাল, চুগাৰৰ কাৰণেও ভাল, গোটেইখিনিৰ কাৰণেই ভাল। গতিকে বতৰৰ বস্তু সকলোৱে খাব লাগে। ময়ো আজি নিজেও খালোঁ, আপোনালোককো শ্বেয়াৰ কৰিলোঁ। এয়া হৈ গৈছে, দেখিছে ইমান ধুনীয়া কালাৰ, খাবলৈও বিৰাট টেষ্টি হ'ব আৰু ধুনীয়া গোন্ধ এটা ওলাইছে। মই বেলেগ একো কোনো ধৰণৰ বেলেগ মচলা ব্যৱহাৰ কৰাই নাই, অকল আদা নহৰু দিয়ে বনাইছোঁ। ইমান ধুনীয়া লাগিব নহয়, একদম মানে বিৰাট ধুনীয়া টেষ্ট এটা আহি আছে। বাছ হৈ গ'ল, মই এতিয়া ছাৰ্ভ কৰিম। এয়া হৈ গ'ল ৰেডি, চাওক
মই জলকীয়া নাখাওঁ কাৰণে মই এই ৰেচিপিটোত জলকীয়া দিয়া নাই আৰু ল'ৰা ছোৱালীকেইটাও নাখায়। আপোনালোকে জলকীয়া দি খাব, বহুত টেষ্টি পাব। এয়া হৈ গ'ল, মই লৈ আহিলোঁ। এয়া গৰমে গৰমে আপোনালোকে পৰিৱেশন কৰিব আৰু বনাই চাব কেনেকুৱা হয় কমেণ্ট কৰিব। আজিলৈ সামৰিছোঁ। মোৰ ভিডিঅ'টো যদি ভাল লাগিল লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ কাষ চাপিমি। আজিলৈ নমস্কাৰ।